বহি বৰ লাগে খুব বেছি এঘণ্টা সময় বহো বহিব নোৱাৰো মানে মোৰ সিমান কনচেনট্ৰেশ্যন নাই ঘৰটো ঘূৰি ঘূৰি পঢ়ি থাকোঁ মই টেবুলত নপঢ়োঁ মই ঘূৰি ঘূৰি পঢ়ি থাকোঁ সেইটো খং উঠে অলপ শ্বৰ্ট টেম্পাৰ হয় আমি এক্সামত চিটিং কৰোঁ ভুল কৰিছোঁ বুলি সেইটো কৰিব নালাগে চাই ক'লে বুলিয়ে যে কৰি দিম সেইটো নহয় মোৰ কান্দা আহি গৈছিলে হেল্ল' ষ্টুডেণ্টছ আজি আমাৰ লগত আছে সুক্লেমুং চেতিয়া তেওঁ ইতিমধ্যে যি HS 2023 ৰিজাল্ট ঘোষণা হৈছে তাত তেওঁ চতুৰ্থ স্থান পাবলৈ সক্ষম হৈছে কলা শাখাত তো আজি তেওঁৰ লগত তেওঁৰ বিভিন্ন তেওঁৰ যি মতামত আছে বা তেওঁ কি ভাবে পঢ়া শুনাৰ প্ৰতি বা আগন্তুক যিসকল ছাত্ৰ ছাত্ৰীয়ে HS দিবলৈ গৈ আছে তেওঁলোকক কিদৰে গাইড কৰিব গোটেইখিনি কথা আজি আমি ডিছকাছ কৰিম তেন্তে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ প্ৰথমতে আমি স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ তো আমি প্ৰথমতে জানিব বিচাৰিম যে তোমাৰ যিহেতু ফ'ৰ্থ পজিশ্যন পাইছা তুমি তোমাৰ ধৰা এক্সপেক্টেশ্যন কি আছিলে যে ফ'ৰ্থ পজিশ্যন বুলি ভাবিছিলা নে আৰু বেছি আছিলে প্ৰথমতে ধন্যবাদ তাৰপিছত ফ'ৰ্থ পজিশ্যন বুলি ভবা নাছিলোঁ কাৰণ পাৰ্চেণ্টেজটোৱে ভাবিছিলোঁ পাৰ্চেণ্টেজ ভাল এটা আহিব লাগে বা ইমানখিনি মাৰ্কছ আহিব লাগে পজিশ্যনটো সেইটোতো পিছৰ কথা আৰু সেইটো আহিব পাৰে নাহিব পাৰে তাৰ কাৰণে পঢ়া নাছিলোঁ সেনেকৈ ভাল পাৰ্চেণ্টেজ এটাৰ কাৰণে পঢ়িছিলোঁ আৰু পজিশ্যন পাই তোমাৰ ধৰা যেতিয়া শুনিলা যে পজিশ্যন পাইছোঁ বা চালা তোমালোক তেনেকুৱা মানে এক্সপিৰিয়েঞ্চটো কেনেকুৱা আছিল বা তুমি তেনেকুৱা শ্বক হৈ গৈছিলা নে কেনেকুৱা মানে ফিলিংটো কেনেকুৱা আছিল ফাৰ্ষ্টতে মোৰ ফ্ৰেণ্ড এজনীয়ে দিছিলে যিখন লিষ্টখন আছিলে তো ফাৰ্ষ্টতে মোৰ বিশ্বাস হোৱা নাছিলে তাৰপিছত যেতিয়া কলেজৰ মেমে ফোন কৰিলে মোক তাৰপিছত ক'লে কি সেইখন সঁচাই হয় ফেক নহয় বুলি তেতিয়া ফাৰ্ষ্ট ৰিয়েকশ্যনটো মোৰ কান্দা আহি গৈছিলে মোক কান্দিছিলোঁ অলপ তাৰপিছত আৰু যেতিয়া চব হ'ল এন অল তেতিয়া বহুত হেপী ফিল কৰিছিলোঁ কাৰণ মা দেউতাই বহুত মা পাপা বহুত আশা কৰিছিলে টিচাৰ্ছবিলাকে আশা কৰিছিলে প্ৰিন্সিপাল ছাৰে বহুত আশা কৰিছিলে কি মানে তইও কৰিবি তই পাৰিব কৰিব এটা ভাল ৰিজাল্ট কৰিব পাৰিবি বুলি সেইকাৰণে যোনখিনি কষ্ট ছাৰ মেমহঁতে কৰিছে প্ৰিন্সিপাল ছাৰৰ যিখিনি আশা মা দেউতাহঁতৰ কষ্ট সেইখিনি যাতে সফল হৈছে সেইকাৰণে আৰু বহুত সুখী সেইকাৰণে তো তুমি প্ৰস্তুতি কেতিয়াবা চলাইছিলা প্ৰস্তুতি অকল ছেকেণ্ড ইয়াৰতে চলিছিল নে আগৰ পৰা কেতিয়াবা চলাইছিলা সেনেকৈ প্ৰস্তুতি বুলি ক'বলৈ গ'লে ছেকেণ্ড ইয়াৰৰ কাৰণে ছিলেবাছ বেলেগ হয় ফাৰ্ষ্ট ইয়াৰ ছিলেবাছ ছেকেণ্ড ইয়াৰ বছৰৰ লগত নিমিলে সেইকাৰণে ছেকেণ্ড ইয়াৰ কৰ্চটো ছেকেণ্ড ইয়াৰ পৰা কৰিছিলোঁ কিন্তু কষ্টখিনি ক'ব লাগিব ক্লাছ টেনৰ পৰা আছিলে কাৰণ আমাৰ মেট্ৰিক হোৱা নাছিলে ক'ভিডৰ কাৰণে তাৰ কাৰণে সেইখিনি তেতিয়া এনেকুৱা নহয় স্কুল নাই লকডাউন তো ঘৰতে টাইম পাছ কৰিছিলোঁ এনেকুৱা নহয় ঘৰত পঢ়িছিলোঁ যথেষ্টখিনি নিজে নোটছ বনাইছিলোঁ য'ৰ পৰা এপ্লাই কৰিছিলোঁ বাট অভিয়াছলি মেট্ৰিকটো নহ'ল বাৰু পৰিস্থিতিৰ কাৰণে তাৰ কিন্তু সেইখিনি নোটছ এনেই যোৱা নাই তাৰ সেইখিনি নোটছ মোৰ হায়াৰ ছেকেণ্ডেৰীত কামত আহিছিলে ছেকেণ্ড ইয়াৰ কামত আহিছিলে অলপ হ'লেও মেট্ৰিক ক্লাছ টেনৰ নোটছখিনি হায়াৰ ছেকেণ্ডেৰীত কামত আহিছিলে বুলি কৈছা তো সেইখিনি কেনেকৈ কামত আহিলে ধৰা হায়াৰ ছেকেণ্ডেৰী যিটো কোৰ্চটো বেলেগ হয় মেট্ৰিকতকৈ তো সেইখিনি কেনে ৰিলেট কেনেকৈ কৰিলা সেইখিনি বস্তু চাওক চব বস্তু এনেকুৱা নহয় কি কমপ্লিট চেঞ্জ হৈ যায় যেনেকৈ আমাৰ ক্লাছ টেনতো ইণ্ডিয়ান ফ্ৰীডম ষ্ট্ৰাগল মুভমেণ্ট যোনখিনি মহাত্মা গান্ধীয়ে কৰিছিলে ইণ্ডিয়ান ফ্ৰীডম ষ্ট্ৰাগলত সেইখিনি ক্লাছ টুৱেলভতো আছে সেইকাৰণে সেইখিনি বস্তু ৰিলেট কৰিব পাৰে কি টেনৰ যোনখিনি টুৱেলভতো আছে তো মানুহৰ যেতিয়া বেছটো মানুহৰ ষ্ট্ৰং থাকে বাকীখিনিও ষ্ট্ৰং হৈ যায় পিছলৈ তো সেনেকৈ যোনখিনি টেনৰ যোনখিনি অলপ অলপ কোৰ্চ আছিলে তাৰ টুৱেলভৰ অকণমান লিংক আছে একেবাৰে লিংক নথকাও নহয় তো সেইকাৰণে সেইখিনি সহায় কৰিছিলে বহুত মানে আমি টেনত ক'বলৈ গ'লে আমি ক্লাছ টেনত মানে ইন্ট্ৰডাকশ্যন এটা দি আমাক দিয়ে হয়নে তাৰপিছত আমি হায়াৰ ছেকেণ্ডেৰী লেভেলত সেইখিনি আৰু বেছিকৈ পঢ়িবলৈ পাওঁ তো তেনেকৈ আমি ৰিলেট কৰিব পাৰোঁ বস্তুখিনি তো পঢ়া শুনাৰ বাদ দি পেলাই যদি আমি সুধোঁ তোমাৰ বাকী হবি কি কি আছেনো হবি কেতিয়াবা মানে আগতে আৰু এতিয়া ইমান হোৱা নাই ড্ৰয়িং কৰিছিলোঁ পেইণ্টিং কৰোঁ তাৰপাছত গান শুনো এনে পঢ়াৰ মাজত তো অনবৰতে পঢ়ি নাথাকোঁ তাৰ মাজে মাজে গান চান শুনো আৰু সেনে কিতাপ পঢ়োঁ বাহিৰা কিতাপ এখন দুখন পঢ়োঁ আৰু মাজে মাজে সময় যেতিয়া হয় সেয়াই আৰু পঢ়ি পেলাই কেতিয়া ব'ৰ লাগেনে লাগে লাগে সেইটো আৰু এনেকুৱা নহয় অনবৰতে পঢ়ি থাকিব মন যায় বহি ব'ৰ লাগে খুব বেছি এঘণ্টা সময় বহোঁ তাৰপিছত ব্ৰেক লৈ লওঁ আকৌ বহোঁ আকৌ ব্ৰেক লৈ লওঁ মই সেনেকৈ বহুত বেছি 3-4 ঘণ্টা বহি নাথাকোঁ মই বহিব নোৱাৰোঁ মানে মোৰ সিমান কনচেনট্ৰেশ্যন নাই তো যাৰ যেনেকৈ হয় কোনোবা 10 ঘণ্টা বহি থাকিব পাৰে কনচেনট্ৰেশ্যন আছে কোনোবা 2 ঘণ্টা পঢ়িও ভালকৈ কনচেনট্ৰেট কৰিব পাৰে তো মই কম পঢ়ি কনচেনট্ৰেট কৰোঁ যোনখিনি হয় পঢ়োঁ সেইখিনি ভালকৈ পঢ়োঁ পঢ়া সময়ত আমি দেখোঁ বহুতে বহুত চিন্তা আহি থাকে মূৰত হয়নে তেনেকুৱা হয় নেকি বোলে মই পঢ়ি আছোঁ কিন্তু বেলেগ এটা চিন্তা চলি আছে মূৰত তেনেকুৱা হয় নেকি কেতিয়াবা
তেনেকুৱা হয় মোৰ লগত, সেইকাৰণে মই কি কৰোঁ, মই উচ্চাৰণ কৰি পঢ়োঁ যাতে মোৰ মাতটো মোৰ কাণত সোমাই থাকক অনবৰতে, যাতে মোৰ মাইণ্ডটো প্ৰচেছ হৈ থাকক, কাৰণে মই সেইটো কৰোঁ। যাতে চবৰে ট্ৰিক্স আছে কেনেকৈ কেনেকৈ পঢ়িব লাগে, মই সেইকাৰণে যাতে বাহিৰা কথা মনত নাহক তাৰ কাৰণে মই চেপ্টাৰ্ছবোৰ ৰিভাইজ কৰি থাকোঁ, যাতে মোৰ কিমান মনত আছে চাওঁ আৰু উচ্চাৰণ কৰি পঢ়োঁ, যাতে কাণেদি শুনি থাকোঁ, মোৰ মাইণ্ডটো মানে প্ৰচেছ কৰি থাকক, মই চকুৱেও চাই থাকোঁ। ত' সেনেকৈ কৰিলে মানে বাহিৰা কথাবোৰ নুসোমায় আৰু মোৰ কাৰণে। আচ্ছা, মানুহেতো নিজক চিনি পাব লাগে, হয়নে? ত' মই তোমাক সুধিম, ত' তোমাৰ গুড হেবিটছ 5টা আৰু বেড হেবিটছ 5টা। গুড হেবিটছ 5টা ক'ব গ'লে, ফাৰ্ষ্টতে হাৰ্ডৱৰ্ক কৰোঁ, সেইটো ক'ম, হাৰ্ডৱৰ্ক কৰোঁ। আৰু পঢ়াৰ প্ৰতি আগ্ৰহ আছে, সেইটো মানে ইণ্টাৰেষ্ট আছে কি এইটো ছাবজেক্ট যদি পঢ়িছোঁ সেইটোৰ ওপৰত মানে ডিপলি পঢ়িম, মানে কিতাপখিনি হওক বা উইকিপিডিয়া এটা বহুত ভাল চ'ৰ্চ হয়, উইকিপিডিয়াত পঢ়োঁ বা কিছুমান বস্তু পঢ়িলে যিমান ভালকৈ মন নৰে সেইবোৰ যদি আমি অডিঅ' এণ্ড ভিজুৱেলত চাওঁ, যেনেকৈ ইউটিউবত হয়, তাতো সেনেকৈ শিকিলেও কিছুমান বস্তু তেতিয়া ভালকৈ মনত ৰৈ যায়, অঁ এইটো এনেকুৱা আছিলে বুলি। ত' সেইটো কৰোঁ আৰু ভালকৈ ডিপলি ষ্টাডি কৰোঁ। তাৰপাছত আৰু ছাৰ বাইদেউহঁতৰ কথা শুনো, যিমান হওক সেইখিনি শুনো আৰু, আৰু ভাল সেনেকৈ এনেকুৱা ইমান ক'ব পাৰোঁ। তিনিটাই তিনিটাই ক'লা বাৰু, ভাল তিনিটা। আৰু এতিয়া বেয়া হেবিটছ কি কি আছে? বেয়া হেবিটছ, অলপ কনচেনট্ৰেশ্যনটো কমি যায়, ইমান হয় বহি থাকিব নোৱাৰোঁ এটা জেগাত, সেইকাৰণে মই মা দেউতাহঁতে সুধিলে গম পাব, মই ঘৰটো ঘূৰি ঘূৰি পঢ়ি থাকোঁ, মই টেবুলত নপঢ়োঁ, ঘূৰি ঘূৰি পঢ়ি থাকোঁ, সেইটো অলপ হেৰি। তাৰপাছত মই আৰু অলপ খং উঠে, অলপ শ্বৰ্ট টেম্পাৰ হয়। শ্বৰ্ট টেম্পাৰ হ'লে খংটো কেনেকৈ মানে কোনে মেনেজ কৰে? সেইটো নিজে মেনেজ কৰিব লাগিব, সেইটো নিজৰ কথা আৰু, সেইটো কোনোবাই মেনেজ কৰা বস্তু নহয়, নিজৰ কথা। ত' সেইকাৰণে ট্ৰাই কৰি আছোঁ যিমান পাৰোঁ কৰিবলৈ। আৰু সেনেকুৱা বেয়া গুণ ক'বলৈ গ'লে এতিয়াতো সেনেকৈ মনত পৰা নাই বাৰু। তিনিটা ভাল গুণ, দুটা বেয়া গুণ কৈছা, অ'কে। ত' ইয়াত যদি আমি ৰিজাল্টৰ কথা আহোঁ, ত' ইয়াত আটাইতকৈ কণ্ট্ৰিবিউশ্যন কাৰ বেছি আছিল বুলি ভাবা তুমি? কণ্ট্ৰিবিউশ্যনটো চবৰে আছে, মানে চবেই যেতিয়া একেলগতে কণ্ট্ৰিবিউট কৰে তেতিয়া এটা বস্তু হয়, কাৰোবাৰ কণ্ট্ৰিবিউশ্যন কম, কাৰোবাৰ বেছি, এনেকুৱা নহয়। ছ'চাইটিখন যেনেকৈ চলিবলৈ চবৰে কণ্ট্ৰিবিউশ্যন লাগে, ডক্টৰ এজনৰ যিমান কণ্ট্ৰিবিউশ্যন, এজন চুইপাৰৰ সিমানে কণ্ট্ৰিবিউশ্যন হ'ব। ত' সেইকাৰণে মই ক'ম সেনেকৈ চবৰে আছে, মা দেউতাত আছে, প্ৰিন্সিপাল ছাৰো আছে, তাৰপিছত কলেজৰ ছাৰ বাইদেউহঁতো আছে, ওচৰৰ বৰ্তা বৰমাহঁতো বহুত আছে, কাৰণ যেতিয়াই হয় তেওঁলোকে এনকাৰেজ কৰে, ফেমিলি মেম্বাৰ যোনখিনি আছে তেওঁলোকেও মানে পজিটিভলি যোনটো মটিভেট কৰিব লাগে সেইখিনি কৰে, কাৰণে চবৰে ক'ম মই। লাইফৰ এনেকুৱা ইনচিডেণ্ট এটা যোনটো তুমি শ্বেয়াৰ কৰিব বিচাৰা? লাইফৰ এনেকুৱা ইনচিডেণ্ট শ্বেয়াৰ কৰিব বিচাৰোঁ, কিন্তু কলেজতে কওঁ আৰু, কলেজতে প্ৰথমতে ভাবিছিলোঁ কেনেকুৱা হ'ব কলেজ লাইফ, স্কুলৰ পৰা আহি কলেজত, তাৰপিছত কলেজত যোনখিনি লগৰ লগলো বহুত ভাল হয়, বেলেগ বেলেগ, কোনো একেখন ডিষ্ট্ৰিক্টৰ নহয়, চব বেলেগ বেলেগ, একেবাৰে ধেমাজিৰ পৰা ধুবুৰীলৈকে মোৰ ফ্ৰেণ্ড আছে, সেইটো মই ক'ম। আৰু তেওঁলোক চব ভাল হয়, সকলো ভাল হয়, আৰু ইটো সিটোক হেল্প কৰোঁ, মেইন কথা সেইটো। যদি কম্পিটিশ্যন আছে, হয় ৰামানুজনত কম্পিটিশ্যন আছে, বাট হেল্ডি কম্পিটিশ্যন আছে, এনেকুৱা মই যদি মই আজি এবচেণ্ট হ'লোঁ, তেওঁলোকে মোক নোটছ দিয়ে দিয়ে আৰু মোক বুজায়ো দিয়ে, এইটো এনেকৈ হয়, এইটো সেনেকৈ হয়, যে তেওঁলোকে কিবা এটা বুজি নাপায় মই হেল্প কৰি দিওঁ। এনেকুৱা নহয় আমি এক্সামত চিটিং কৰোঁ, না আমি এক্সামত একেলগতে পঢ়িলেও আমি একেবাৰে চিটিং নকৰোঁ, বাট ক্লাছৰুমত যেনেকৈ যাক হয় আমি সদায় হেল্প কৰোঁ, মানে হেল্ডি কম্পিটিশ্যন, হেল্ডি কম্পিটিশ্যন আছে। তাৰ মাজতে কথা বতৰা কেতিয়াবা ক্লাছৰ মাজত টিফিনো খাইছিলোঁ, মেমে কয় টিফিন নেখাবি বুলি, আমি ইপিনে টিফিন খাই দিওঁ আৰু, ত' সেইবোৰ হৈ থাকে আৰু মাজে মাজে। আৰু তোমাৰ এতিয়া যোনটো ছিৰিয়াছনেছ আছিল পঢ়াৰ প্ৰতি, সেইটো স্কুল লাইফৰ পৰা আছিল নে পিছত আহি পেলাই পিছত আহিছে এইটো? নাই নাই, এইটো স্কুলৰ স্কুল লাইফৰ পৰা আছিলে, স্কুলৰ টিচাৰ্ছবোৰো বহুত বেছি মানে মটিভেট কৰিছিলে, বহুত ভাল আছিলে, আৰু বেছটো স্কুলৰ টিচাৰ্ছে বনাইছে, ইয়াত আহি পেলাই মোক তাৰ আগলৈ লৈ যাবলৈ হেল্প কৰিছে টিচাৰ্ছ, স্কুলৰ টিচাৰ্ছবিলাকক সেইটো ক্ৰেডিট মই দিবই লাগিব। আজি যদি ইয়াত আছোঁ, ভালকৈ ক'ব পাৰিছোঁ, ইমান কনফিডেঞ্চ আছে, সেইটো স্কুলেই দিছে মোক। আৰু ইয়াত আহি পেলাই ছাৰ বাইদেউহঁতে হাৰ্ডৱৰ্ক কৰিব শিকালে কেনেকৈ কৰিব লাগে, তাৰ কাৰণে আজি ইয়াত আছোঁ। এতিয়া আৰু এটা কথা সুধিম, ইয়াতে বেড কোম্পানী আছে, আমি মানে আমি কলেজত যাওঁ বা স্কুলত যাওঁ, কিছুমান ভাল থাকে কিছুমান বেয়া থাকে, এই বেয়া সংগৰ পৰা কেনেকৈ হাত সাৰিব পাৰি? বেয়া সংগৰ পৰা এতিয়াতো মোৰ ইমান বয়স নহয়, মই ইমান নহয়, লাইক মই স্কুল আৰু কলেজৰ কথা ক'ম, পিছৰটো আমি আৰু পাবলৈ আছে বাৰু, আমি কেনেকৈ ছিলেক্ট কৰিম, যে আমি কেনেকৈ ভাল ফ্ৰেণ্ডবিলাক আমি কেনেকৈ ছিলেক্ট কৰিম, বা বেয়া বস্তু পৰা নিশ্চয় তুমি ধৰা কিছুমান হয়তো মটিভেট কৰিব পাৰে বোলে তো এইটো কাম কৰ, বেয়া কাম এটা কৰ, ত' সেই
সেইখিনি পৰা কেনেকৈ বাচিব পাৰি? তুমি নিজৰ পাৰ্চনেল লাইফত যদি পাইছা কেনেকৈ বাচিছিলা সেইখিনি? অ'কে, তো নিজৰ ইণ্ডিভিজুৱেলি থাকিব লাগে মই ভাবোঁ, নিজৰ ইণ্ডিভিজুৱেলিটি, নিজৰ পাৰ্চনেলি থাকিব লাগে। কোনোবাই ক'লে বুলিয়ে যে কৰি দিম সেইটো নহয়। যদি মই দেখোঁ গোটেইবিলাকে ভুল কৰি আছে, নাই মই চিধাটোতে যাম, মই সদায় সেইটো ভাবোঁ। কাৰণ জাকত গৈ লাভ নাই, মই সেইটো ভাবোঁ। কাৰণ চব এভাৰেজত যদি গৈ থাকোঁ তেতিয়া নহ'ব। আৰু যদি দেখিছোঁতো ভুল হয়, হাঁ টিচাৰে কয় এইটো ভুল হয়, কিতাপত আছে, কিতাপতো কয় এইটো কেনেকুৱা ভুল কৰে, এইটো এইটো ভুল হয়, এইটো শুদ্ধ হয়, মা দেউতাহঁতেও কয়, টিচাৰেও কয়, যদি দেখিছোঁ ভুল হয় তেন্তে নিজৰ ষ্টেণ্ডটো নিজে ল'ব লাগে। কোনোবাই ক'লে বুলিয়ে যে এইটো কৰিম সেনেকুৱা মই নাভাবোঁ, কৰিব লাগে বুলি নিজৰ ষ্টেণ্ড নিজে ল'ব লাগে, ইণ্ডিভিজুৱেলি থাকিব লাগে, সেইটো ক'ম। আৰু কোনোবাই যদি কিবা ভুল কৰিছে লগৰবিলাকে ক'ব লাগে, তই এইটো ভুল কৰিছ বুলি, এইটো কৰিব নালাগিছিল। যদি সেই মানুহটোৱে নুশুনে আৰু তেন্তে তাৰ পৰা আঁতৰি অহাই ভাল মই ভাবোঁ। অ'কে, এতিয়া তোমাৰ ফিউচাৰ প্লেনৰ বিষয়ে যদি সুধোঁ, তোমাৰ নেক্সট কি ভাবিছা, কি কৰিম বুলি ভাবিছা? নেক্সট মই হিষ্ট্ৰীত গ্ৰেজুৱেশ্যন কৰিম বুলি ভাবিছোঁ। হিষ্ট্ৰীত হয়, হিষ্ট্ৰীটো বহুতে টান পায় হয়নে, কোনবিলাক ইয়াৰবিলাক মনত ৰখা বা বহুতৰ নাম মনত ৰখা, তো মই নিজেও অকণ টান পাওঁ হিষ্ট্ৰী ছাবজেক্টটো, তো সেইটোত কেনেকৈ গ্ৰেজুৱেশ্যন কৰাৰ কথা কেনেকৈ চিন্তা কৰিলা? বহুতে এইটোৱে ভাবে কি হিষ্ট্ৰী মানে বহুত নাম আৰু ডেটছ, সেইটোৱে ভাবে। বাট বহুত নাম আৰু ডেটছ হয়, মনততো ৰাখিব লাগিব। কিন্তু আমি যদি চাওঁ হিষ্ট্ৰী ইণ্টাৰেষ্টিং ৱেটো লৈ যাব পাৰি, সেইটো খালি বুজোৱা মানুহৰ লগত কথা। আমাৰ যোন কলেজৰ ছাৰ আছিলে আৰু মেম আছিলে, মেমহঁতে সেইটো ইণ্টাৰেষ্টিং ৱেত বুজায়। এণ্ড কিছুমান ট্ৰিক্ছ আছে এনেকৈ পঢ়িবলৈ, অকণমান শ্বেয়াৰ কৰিছোঁ বাৰু ইয়াতে। যেনিবা কিছুমান বহুত পিৰিয়ডিক ড্ৰামাছ আছে, যেনেকৈ সঞ্জিলা বনচালী ফিল্মছে হওক, আমি যদি সেইবোৰ চাওঁ, সেই পিৰিয়ডিক ড্ৰামাছবোৰ কেনেকৈ এটা ছেট ক্ৰিয়েট কৰিছে সেইটো আমি যদি ভালকৈ আমি মাইনিউটলি চাওঁ, আমি সেইটো পঢ়াৰ লগত বহুত ৰিলেট কৰিব পাৰোঁ। ছাপ'জ যে আমি মোগল পিৰিয়ডত গৈ পঢ়ি আছোঁ, কিবা এটা আছে আমি সেইটো দেখা নাই মোগল পিৰিয়ড, আমি সেইটো টাইম পিৰিয়ডে যাবলৈ দিগদাৰ হয়, মন ৰাখিবলৈ দিগদাৰ হয়, কিন্তু আমি ফিল্মখনটো চাইছোঁ, যেনিবা যোধা আকবৰ চাইছোঁ ফিল্মখন, তো সেই ফিল্মখনত কি কি আছিলে সৰু সৰু বস্তু, তাত যদি আমি চাওঁ, তাত যোধা আকবৰৰ এটা চিনো আছে, মই চাইছিলোঁ, মনত আছে এতিয়া। তাত আকবৰে যোনটো পিলগ্ৰিমেজ টেক্স আছিলে সেইটো বেন কৰাইছিলে। যদি ফিল্মখন ভালকৈ মনত আছে তেন্তে এইবোৰ সৰু সৰু বস্তু মনত থাকি যায় মানে সেনেকৈ। তো মই ভাবোঁ সেনেকৈ মনত ৰাখিবলৈ ইজি হয় বুলি ভাবোঁ। আৰু ডেটছবিলাক কেনেকৈ মনত ৰাখিব পাৰি, কিবা ট্ৰিক্স আছে নেকি ডেটছ মনত ৰখা? ডেটছ মনত ৰখা টাইম লাইন বনাই ল'ব পাৰে, যদি মনত ৰাখিব টাইম লাইন। এণ্ড টাইম লাইন মানে ছাপ'জ ফাৰ্ষ্টতে এই ইভেণ্টটো হৈছিল, ছাপ'জ ফাৰ্ষ্টতে ফাৰ্ষ্ট বেটলত পানীপাত হ'ল, দেন শ্বেৰশ্বাহ চুৰী হুমায়ুনক ডিফিট কৰিলে, তাৰপিছত হুমায়ুন আকৌ আহিলে থ্ৰোনলৈ, তাৰপিছত আকবৰ আহিলে, ছেকেণ্ড বেটলত পানীপাত হ'ল, তেনেকৈ এটা ক্ৰনলজি বনাই ল'ব পাৰি। এণ্ড যেতিয়া বাৰে বাৰে পঢ়ি থকা যায় তেন্তে অভিয়াছলি সেনেকৈ পাৰি যাব পাৰি। এণ্ড এজ এ ষ্ট'ৰী পঢ়িব লাগে, ভিজুৱেলাইজ কৰিব লাগে হিষ্ট্ৰী, মই যেন ভাবোঁ। যদি ভিজুৱেলাইজেশ্যন কোনোবাই কৰিব পাৰে, ইমেজিন কৰিব পাৰে সেই ৱৰ্ল্ডখনক, তেন্তে হিষ্ট্ৰী ইজি হৈ যাব। তো হিষ্ট্ৰীত গ্ৰেজুৱেশ্যন কৰি তাৰপিছত কি প্ৰফেচৰ হোৱা চিন্তা কৰিছা নে বেলেগ? মই ইউ পি এছ চিৰ কাৰণে চিন্তা কৰিছোঁ, ইউ পি এছ চিৰ কাৰণে, তাৰপিছত তাৰ কোচিং ল'ম বুলি ভাবিছোঁ, তাৰপিছত এজন প্ৰশাসনিক বিষয়া হোৱাৰ মন আছে আৰু। এতিয়া পৰীক্ষাৰ আগৰ যদি প্ৰিপেৰেশ্যনৰ কথা কওঁ, পৰীক্ষাৰ আগমুহূৰ্তত তুমি কিদৰে প্ৰিপেৰেশ্যন কৰিছিলা? পৰীক্ষাৰ আগত ছাৰে যোনখিনি কয় সেইখিনি পঢ়িছিলোঁ, ছাৰে মেইনলি টেষ্ট পেপাৰ কৰিব কয় আমাক, যোনখিনি প্ৰিভিয়াছ ইয়াৰ পেপাৰ হয়, বেলেগ টেষ্ট পেপাৰ নহয়, প্ৰিভিয়াছ ইয়াৰ পেপাৰ, আৰু যোনখিনি কলেজে আগৰ ইয়াৰ ছেট কৰি থৈছিলে, কাৰণ কলেজে দুটা প্ৰি ফাইনেল পাতে, তো সেই দুটা প্ৰি ফাইনেল টেষ্ট পেপাৰ ফ্ৰম দি লাষ্ট 8 years সেইখিনি আমাক দি দিয়ে মানে। চ' ছাৰে এবাৰ হৈ যোৱাৰ পিছত যদি আমি গোটেইখিনি কৰোঁ, ছাৰে আকৌ এবাৰ কৰিবলৈ, তো সেনেকৈ আমি কৰিছিলোঁ। অলমষ্ট মানে ছাৰে 100খন কৰিবই দিয়ে চবকে, মানে পেপাৰ কৰিব দিয়ে, তো আমাৰ সেইটো মানে এটা কম্পালচন বুলিয়ে ক'ব লাগিব, আমি কৰিবই লাগিব। আৰু তাৰ কাৰণে হয়তো ইমানখিনি পাৰিছোঁ, কাৰণ পেপাৰ কৰোঁতে কৰোঁতে কি হয়, এটাতো আমি ভুলখিনি গম পাওঁ কি এইখিনি পৰ্চনছ মোৰ হোৱা নাই, বা এই পৰ্চনটোত মোৰ প্ৰব্লেম আছে, তো টিচাৰ্ছখিনি এনেকৈ কৈ দিয়ে কি এইটো পৰ্চনত তোমাৰ প্ৰব্লেম আছে, এইখিনি কাৰেক্ট কৰিবা, ইয়াত কাৰেক্ট কৰিবা। এণ্ড পেপাৰ কৰিলে কি হয়, এটা কনফিডেঞ্চ আহে কি মই পেপাৰ কৰিব পাৰিছোঁ, বা এইখিনি পেপাৰ মই কৰি আছোঁ, তেতিয়া পৰীক্ষাত সেই ভয়টো নাহে গ'লা, মানে যেতিয়া পেপাৰখন আহিব সেই ভয়টো নাহে। 100খন পেপাৰ তুমি কিমান দিনত ছল্ভ কৰিছিলা? মোৰ সঁচা কথা কৈছোঁ, 100খন নহ'লগৈ, সেইটো কাৰণ পচিবল অভিয়াছলি নহয়, কাৰণ লাষ্ট দুমাহত পৰীক্ষা আৰম্ভ হোৱা মই ষ্টাৰ্ট কৰিছিলোঁ, তেতিয়া দিয়ে ছাৰে কৰিবলৈ, পঢ়িবও থাকে অলপ, কিছুমান পৰ্চনচ থাকি যায়, বাট মই অলম'ষ্ট ইয়াত 90 ওচৰাচ পেপাৰ আছে 100খন নহ'লেও, তো আমি কৰিছিলোঁ দিনটো যেনেকৈ পাৰোঁ, আগবেলা পিছবেলা সেনেকৈ 3খন হ'লেও পেপাৰ ছাৰক কৰি দিওঁ আৰু। লাষ্ট টু মান্থত 90খন কৰিছা? যি কি নহওক, বহু কথা ডিছকাছ কৰিলোঁ,
তো যিসকলে আৰ্টছত পঢ়ি আছে বা আগন্তুক পঢ়িবলৈ গৈ আছে তেওঁলোকক এইখিনি কথাই যথেষ্ট উপকাৰ কৰিব। আৰু তেওঁলোকে যদি এইখিনি কথা যোনখিনি ক'লে হিষ্ট্ৰীত যিসকলৰ মেজৰ ল'ব বিচাৰিছে বা হিষ্ট্ৰী আছে আৰু এতিয়া, তো এইখিনি যোনখিনি ক'লে আমাৰ ৰিলেট কৰিবলৈ বা টাইম লাইন বনাবলৈ সেইখিনি কথা যদি তেওঁলোকে ফ'ল' কৰে নিশ্চিতভাৱে তেওঁলোকৰ ভাল হ'ব। তো ধন্যবাদ জ্ঞাপন কৰিছোঁ। তো আজিৰ ভিতৰতে শেষ কৰিলোঁ। কিপ ৱাচিং, ইউ কেন লাৰ্ণ।